করিমগঞ্জ আরক্ষী অভিযানত জব্দ হয়েছে 4 কোটি টাকা মূল্য ড্রাগস। রাজাবাড়ী আরক্ষী থানা অন্তর্গত গন্ধরাজবাড়ী এলাকাত অভিযান চলাই 3 সরবরাহকারী সহিতে 568 গ্রাম হেরোইন জব্দ করেছে আরক্ষী। মিজোরামৰ পৰা করিমগঞ্জলৈ এখন বাহনত গোপন চেম্বাৰ বনাই 52টা সাবোনৰ বাকচত সৰবৰাহ কৰিছিল এই হেৰইনখিনি। আমি পুনৰবাৰ জনাব বিচাৰিছো এটা ব্ৰেকিং নিউজ, করিমগঞ্জ আৰক্ষী অভিযানত জব্দ হৈছে 4 কোটি টকা মূল্যৰ ড্ৰাগছ। ৰাজাবাৰী আৰক্ষী থানা অন্তৰ্গত গন্ধৰাজবাৰী এলেকাত অভিযান চলাই 3টাকৈ সৰবৰাহকাৰীৰ লগতে 568 গ্ৰাম হেৰইন আৰক্ষীয়ে জব্দ কৰিছে। মিজোৰামৰ পৰা করিমগঞ্জলৈ এখন বাহনত গোপন চেম্বাৰ বনাই 52টা সাবোনৰ বাকচত সৰবৰাহ কৰিছিল এই হেৰইনখিনি। আমতল গাঁওখনৰ ওপৰত এটা বহু দিনৰ পৰা এনেকুৱা ডাক্তৰ ব্যৱসায় চলি আছে। তো সেই ইনপুটত আমি আজি ৰাতিপুৱা ৰেড কৰোঁ আৰু 6 জন মহিলাসহ 6 জনক আমি গ্ৰেপ্তাৰ কৰোঁ। তাৰ লগত আমি ড্ৰাগছ পাওঁ 87.4 গ্ৰামছ উইথ মানে কণ্টেইনাৰ পাওঁ আৰু মোবাইল ফোন 5টা, কেছ মানি পাওঁ আৰু চিপ ব্যৱহাৰ মানে ড্ৰাগছৰ ব্যৱহাৰ কৰা চিৰিঞ্জ আৰু খালী কণ্টেইনাৰ আৰু পাওঁ। তেওঁলোকে মানে বেলেগৰ পৰা আনে বস্তুটো, তাত কিন্তু বহু দিনৰ পৰা ইয়াত ব্যৱসায় চলাই আছে।